हे गाइस वेलकम टू क्रैक एपीएससी। एटु भिडियोत आमी उत्तर पूर्वांचल ट्राइब समूह ऊपर केटामान क्वेश्चन लैसो। एनेकुआ धरणर क्वेश्चन प्रायबिलाक एग्जामते आहि थका देखा जाय। इयार तीनटा बा चारिटा क्वेश्चन प्राय रिपीट होय थका देखा जाय। गतिके भिडियोटो आपनालोके प्रथम पा हलेके धुनियाके जाब जाते भिडियोटोते आपनालोक उपकृत हय। प्रथम प्रश्नले आगबाइछु, इन हुई स्टेट गारो खासी एंड जयंतिया ट्राइब्स आर लोकेटेड। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বি মেঘালয়। গাৰো খাচী আৰু জয়ন্তীয়া ট্ৰাইবছ মেঘালয় ৰাজ্যত পোৱা যায়। নেক্সট কুৱেশ্যন, ৱানগালা হাৰ্ভেষ্ট ফেষ্টিভেল হেজ চেলিব্ৰেটেড বাই হুইচ ট্ৰাইব অফ নৰ্থ ইষ্ট ইণ্ডিয়া। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে চি গাৰো ট্ৰাইব। ৱানগালা নামৰ হাৰ্ভেষ্ট ফেষ্টিভেলটো গাৰো ট্ৰাইবে চেলিব্ৰেট কৰে। নেক্সট কুৱেশ্যন, হুইচ ইজ দ্য লাৰ্জেষ্ট ট্ৰাইব ইন ইণ্ডিয়া। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে এ ভীল। ইণ্ডিয়াৰ আটাইতকৈ লাৰ্জেষ্ট ট্ৰাইবটো হৈছে ভীল। নেক্সট কুৱেশ্যন, হুইচ অফ দ্য ফলোয়িং ট্ৰাইবছ ইজ নট ৰিলেটেড টু মেঘালয়। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে এ হাজং। হাজং ট্ৰাইবটো মেঘালয়ৰ লগত জড়িত নহয়, হাজং ট্ৰাইবটো অসমৰ লগত জড়িত। নেক্সট কুৱেশ্যন, ইন হুইচ ষ্টেট কুকি ট্ৰাইবছ লিভ। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে এ মণিপুৰ। কুকি ট্ৰাইব মণিপুৰ ৰাজ্যত বসবাস কৰে। নেক্সট কুৱেশ্যন, হুইচ অফ দ্য ফলোয়িং ট্ৰাইবছ ৰিচাইডছ ইন মণিপুৰ। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অল। কুকিজ নাগাজ টাংখুল এই তিনিওটা ট্ৰাইব মণিপুৰত বসবাস কৰে। নেক্সট কুৱেশ্যন, তৰা চিৰা ইজ এ ফেষ্টিভেল অফ। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বি ঠেঙাল কছাৰী পিপুল। তৰা চিৰা নামৰ ফেষ্টিভেলটো ঠেঙাল কছাৰী পিপুলে চেলিব্ৰেট কৰে। নেক্সট কুৱেশ্যন, হুইচ ট্ৰাইব অফ ত্ৰিপুৰা চেলিব্ৰেট বিজু ফেষ্টিভেল। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বি চাকমাছ। চাকমাছসকলে বিজু ফেষ্টিভেলটো পালন কৰে, এইটো ত্ৰিপুৰাৰ এটা উৎসৱ। নেক্সট কুৱেশ্যন, হুৱেৰ ইজ দ্য লাৰ্জেষ্ট ৰেচিডেঞ্চ এৰিয়া অফ লেপচা এণ্ড ভুটীয়া ট্ৰাইবছ লোকেটেড। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বি ছিকিম। লেপচা আৰু ভুটীয়া ট্ৰাইবছ লাৰ্জেষ্ট ৰেটত বাস কৰে ছিকিমত। নেক্সট কুৱেশ্যন, হু ইজ দ্য কাৰেণ্ট মিনিষ্টাৰ অফ ট্ৰাইবেল এফেয়াৰ্ছ। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ডি অৰ্জুন মুণ্ডা। বৰ্তমান সময়ত ট্ৰাইবেল এফেয়াৰ্ছৰ মিনিষ্টাৰজন হৈছে অৰ্জুন মুণ্ডা। নেক্সট কুৱেশ্যন, ইন হুইচ অফ দ্য ফলোয়িং নৰ্থ ইষ্টাৰ্ণ ষ্টেটছ অফ ইণ্ডিয়া ইনহিবিট দ্য নিচি ট্ৰাইব। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বি অৰুণাচল প্ৰদেশ। অৰুণাচল প্ৰদেশত নিচি ট্ৰাইব বসবাস কৰে। নেক্সট কুৱেশ্যন, আংগামী ইজ এ ট্ৰাইবেল গ্ৰুপ অফ। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে টু নাগালেণ্ড। আংগামী ট্ৰাইবটো হৈছে নাগালেণ্ডৰ। নেক্সট কুৱেশ্যন, ৰংখেৰ ফেষ্টিভেল ইজ চেলিব্ৰেটেড বাই। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে কাৰ্বি। ৰংখেৰ উৎসৱটো কাৰ্বিসকলে পালন কৰে। নেক্সট কুৱেশ্যন, ইন হুইচ ষ্টেট আদি ট্ৰাইবছ লিভ। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অৰুণাচল প্ৰদেশ। আদি ট্ৰাইবটো অৰুণাচল প্ৰদেশত বাস কৰে। ধন্যবাদ ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে। আমি এইটো চেনেলত এডুকেশ্যনৰ লগত জড়িত আৰু এক্সাম ৰিলেটেড বিভিন্ন ধৰণৰ ভিডিঅ' আপলোড কৰি থাকোঁ আৰু ইয়াৰ লগতে আমি এক্সাম ৰিলেটেড বিভিন্ন ধৰণৰ ইনফৰ্মেশ্যন দি থাকোঁ। যদিহে আপুনি প্ৰথমবাৰে চেনেলটোত আহিছে তেতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব, যাতে আমি ভিডিঅ' আপলোড কৰিলে আপোনালোকে লগে লগে চাবলৈ পায়। লগতে যদিহে আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে এটা লাইক কৰিব আৰু কমেণ্ট কৰি জনাব। ধন্যবাদ। লগতে ভিডিঅ'টো এটা শ্বেয়াৰ কৰিবলৈ নাপাহৰিব।